হেল্ল' এভৰিৱান, আজি আপোনালোকক লৈ যাম লোৱাৰ অসমত থকা এখন ধুনীয়া পিকনিক প্লেচ কালামাটি, যিটো শ্বিলং ডিষ্ট্ৰিক্টত আছে। এনেকৈ আপোনালোকে ইয়াতে যাবলৈ হ'লে বঙাইগাঁও চাপাগুৰিৰ পৰা 35-40 কিলোমিটাৰমান নৰ্থত যাব লাগিব। এনেকৈ একদম ভূটান বৰ্ডাৰৰ ওচৰতে হয়। তো আছে আপোনালোকক লৈ যাম আজি তালৈ। তো ভিডিঅ'টো চাই থাকক। हेलो गाइस, वेलकम बैक टू माय यूट्यूब चैनल অসমৰ যুৱক। तो गाइस आज आम जाटी बहुत जाए बगामाटी कितनी जाटी एंड भिडियो शेक चाय थक निश्चय मजा पा बिकज बहुत भल जगह एंड एकदम भूटान बॉर्डर एकदम जगह तो आप लोग देखा भल्के अलमोस्ट बहुत दूर आलो तो चाय थक। तो गाइस आमी आही बालो ये कोयनामुला बाजार, इतने हम कोयनामुला बाजार तो आमी इहेरा पिटर थली आपन लागिबो। तो जाओ एकदम कालामाटी लई एखन केबा मन्दिर कि मन्दिर ओ गणेश मन्दिर है। तो गाइस आही बालो मेन गेट लई इयाते कालामाटी गेट। तो इते आम बनब लगे पार्मिशन। तो गाइस बगरी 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 तो बस फार्ष्ट बगरी आज ही खाम ये बस इतना खा ना और सरस्वती पूजा जो ना इतना बट खा मन गई चाय किने बगरी खेल सही तक एंट्री कर गाड़ी मैं मानु कि गाड़ी नम्बर समय एंट्री करो तो एंट्री करो। तो गाइस इते गाड़ी एंट्री करा जा এখানে ফিটাল মেইন পিকনিক প্লেস। তো গাইস খাওয়া বস্তু আমি লৈ ললো, এখানে ঘরে বড় লৈ আনে আর এটা বুলক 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 বিপুল বুলক বুলক গাইস ফাইনালি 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 এন্ড আই গোইং লু। ও গাইস হোয়াট আ অ্যামেজিং প্লেস, জঙ্গলে মাঝে মাঝে একদম পুরো ছায়া তো ভিতরে ট্রেন জায়গাতে একটা সাব পুরো একদম মজা মজা পুরি মজা। जंगल मजदूर पिकनिक आई निकी जानवन एकदम कहली बिकज क्या मैं खाना जंगल के बीच बीच हम लोग जा रहे हैं मेन पिकनिक स्पॉट के तरह। तो गाइस सब सब आम कि जंगल मजद एकदम खाना जंगल के बीच बीच एंड आगे एक नदी आस नदी पार हो लगे एंड देन सब कि दूर आज कालामाटी पिकनिक स्पॉट। ए फ्यू मोमेंट्स लेटर तो गाइस आको नदी आही पालो इफाले। ओ माय गॉड, ओ माय गॉड, जस्ट वाओ वाओ, ओ माय गॉड। एंड गाइस सब आम एकदम नदी मजद गाइस नदी तो क्रस कर पीछे आम पाई जाम कालामाटी। এনেকৈ চাওক আমি এতিয়া এই জংগলৰ একদম মাজেৰে আমি যাই আছোঁ। बहुत समय गाड़ी चल रोडिंग रास्ता मैं एकदम कि कम इतना फाइनल मेन प्लेस और सीफाले आगत आस मेन प्लेस। तो मैं ये रास्ता क्रस कर लगे ये मैं इार स्टार्ट है मेन प्लेस और ये हम पार्किंग। तो गाइस मेन प्लेस जाए तो दिए
এই ফ্ল্যাগ জায়গাতে যাব লাগিব বলবায়ে ইমিডিয়েটলি সেন্ডিং দিয়ে ঠিক আছে মানে যদি যদি ইফালে ইফালে দিয়ে যাব পারে কিন্তু মই নোৱাৰো না পালি দুখ মই জানিছিলোঁ দুখ পাবি বুলি মানে মই গম পাইছিলোঁ তো গাইজ ফাইনেলি আহি পালোঁ একদম কালামাটি পিকনিক স্পট কালামাটি পিকনিক স্পট এণ্ড গাইজ এই জেগাটোৰ নাম কালামাটি কিয় ৰাখিছে আপোনালোকে গম পাই নাই তো যদি জানে মানে বহুতে নাজানে নাম কিয় ৰাখিছে তো আপোনালোকক দেখাই আছোঁ সোঁফালে চাওক মাটিবোৰ গোটেই একদম কালা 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 সোঁফালে কালা সেইকাৰণে জেগাখনৰ নাম কালামাটি পিকনিক স্পট Sark, that is the reason why this place is called a Kalamati. Sark, pura ekdom kala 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 kala. Kintu view sark guys, view view view. Oh guys. Yes, the view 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 view. Oh my god. Guys sark ekdom hukhai thaka lava jen lagi ase Kalamati. Ei hol Kalamati. আগ্নেয়গুৰি লাভা তো গাইজ মানুহে পিকনিকত আহি ভাত মাংস কিবা বিহায় মানে আমিতো দুজনে আছে চলো চলো না দুয়ো পিকনিক তাৰ পিকনিকত আহি অনলি চিপছ এণ্ড পানী তো চাওক আমেজিং একদম আমেজিং মজা একদম মজা চাৰে ফালে মজা তো গাইজ ফাইনেলি সেইখিনি যাবলৈ আহি পালোঁ চাওক চাওক তো গাইজ ইয়াতে অলপ সময় ৰেষ্ট কৰোঁ বিকজ ইয়াত অলপ চাই আছে এণ্ড নাজাৰা দেখো কুছ আমেজিং চা হে বিকজ মজা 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 অ গাইজ ইয়াতে বহুত সময় ৰেষ্ট ল'লোঁ তো এতিয়া যাওঁ ফটো চটো উঠিছোঁ বুলক বুলক আমি সিফালে যাওঁ আমি এইফালৰ পৰা ওলাই আহি সেইফাললৈ যাই আছোঁ মানে এতিয়া মেইন য'ত মানে মানুহে খানা খায় তাতে যাই আছোঁ এইফালে হ'ল ঘূৰাৰ জেগা আছিল তো লাহে লাহে ঘৰত যাম আৰু ভিডিঅ'টো আগত এণ্ড কৰি আছোঁ এতিয়া নহয় আৰু ভালেখিনি টাইম আছে ইয়া গাইজ ইয়াতে বহুতো মাছ আছে কিন্তু কেমেৰা ধৰা পৰিব না নাই সেই সেই জিলকি আছে জিলকি আছে অঁ এই জিলকি আছে বহুত মাছ অলপ অলপ ধৰা পৰছে অঁ গাইজ চাওক মানুহ আহিছে ইয়াতে পিকনিক খাবলৈ পিকনিক যিহেতু পিকনিক প্লেচ হয় তো মানুহটো আহিবই গাইজ আমি কালামাটি পিকনিক স্পটৰ পৰা এতিয়া লাহে লাহে ওলাই আছোঁ এণ্ড গাইজ ইয়াতে আপোনালোকে ভাবি আছে যে ইমান চাইলেণ্ট কিয় বিকজ ইয়াতে একচুৱেলি চাইলেণ্টে হয় ইয়াতে আপোনালোকে কোনোবাই যদি আহে তো ইয়াতে বক্স এইবোৰ বজাব নোৱাৰে মানে পূৰা একদম চাউণ্ড চাউণ্ড কৰিব নোৱাৰে তো ইয়াতে আপোনালোকে আহিব পাৰে বহুত ভাল জেগা হয় এণ্ড চাউণ্ড মানে কৰিব নোৱাৰে ৰিজনটো হ'ল মানাহ নেশ্যনেল পাৰ্কৰ ভিতৰতে আছে এইটো মানে বাউণ্ডেৰীৰ ভিতৰত একদম ভূটান মানে ভূটান বৰ্ডাৰ এইখন পাহাৰে হ'লে এইখন ভূটান পাহাৰ হয় তো এতিয়া আমি যাওঁ লাহেকৈ আহি পালোঁ পাৰ্কিং লটত ইয়াতে আমাৰ আছে স্কুটি আৰু ইয়াতে বেলেগৰ বাইকবোৰ আছে
তো গাইস আজি ভিডিওটো ইয়াতে হেক কৰিছো যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়ার কৰাতে গৰি লকম নেক্সট ভিডিওত এণ্ড গাইস আপোনাক আহিব পাৰে ইয়াতে বহুত ভাল জায়গা হয় আপোনাক ভিডিও চালে কমেন্টত জনাব কেন লাগিছে এণ্ড গাইস রিলস এণ্ড ফটো মানে রিলস বনাইছো ফটো দিছো তেইবোৰ যদি আপোনাক চাব খোজে ইনষ্টাগ্ৰামত ফলো কৰক লিংক ডেসক্রিপশনত আছে বাই বাই।